বন্ধুসকল আজিৰ তাৰিখত টেকন'লজি বহুত বেছি এডভান্স হৈ পৰিছে আনকি এনেকুৱা লেভেলত এডভান্স হৈছে যে আমি গ্লাছকো ফোল্ড কৰিব পৰা হৈছোঁ আৰু এইটো কৰি দেখাইছে স্যামসাঙৰ নতুনকৈ ৰিলিজ হ'বলগীয়া ফোন স্যামসাং Z Flip or স্যামসাং Z Flip যি বুলি আপোনালোকে নকওক তাত এইটো স্যামসাঙে কৰি দেখুৱাইছে আৰু বন্ধুসকল যদি প্ৰথমবাৰ মোৰ চেনেলটোত আহিছে তেনেহ'লে তলত থকা সাবস্ক্ৰাইব বাটনটোত ক্লিক কৰিব স্যামসাং Z Flip এটা ফোল্ডেবল স্মাৰ্টফোন হয় ইয়াৰ ফ্ৰেমটো বনোৱা হৈছে এলুমিনিয়াম দি আৰু ফ্ৰণ্ট আৰু বেক সাইড গ্লাছেদি বনোৱা হৈছে আগতে যিবিলাক আমি ফোল্ডেবল ফোন পাইছো সেইবিলাকৰ স্ক্ৰিনখন প্লাষ্টিকৰ হয় সেইবাবে সহজে ফোল্ড হ'ব পাৰে কিন্তু স্যামসাং Z Flipত ব্যৱহাৰ কৰা হৈছে গ্লাছ স্ক্ৰিন আৰু ইয়াত আপোনালোকে গৰিলা গ্লাছ 6ৰ প্ৰটেকশ্যনো পাব ফোল্ড কৰাৰ পিছত আপোনালোকে সন্মুখত সৰুকে স্ক্ৰিন এখন দেখা পায় এই সৰু স্ক্ৰিনখনত আপোনালোকে বেটাৰী টাইম নটিফিকেশনছ বিলাক পায় আনকি আপোনালোকে সেলফি ল'ব বিচাৰিলেও ইয়াতে সৰুকৈ আপোনালোকে নিজক দেখা পাব আৰু সেলফি ল'ব পাৰিব প্ৰসেছৰত ইয়াত ব্যৱহাৰ কৰা হৈছে স্নেপড্ৰাগন 855 প্লাছ 855 প্ৰসেছৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত বিশেষকৈ ফোল্ডেবল ফোনত বহুত প্ৰবলেম আহি পৰে কাৰণ হিটিং ইস্যুজ আছে গতিকে লিকুইড কুলিঙৰ টেকনলজি দিবলগীয়া হয় গতিকে বন্ধুসকল স্যামসাঙে এটা ফোল্ডেবল স্মাৰ্টফোনত ফ্লেক্সিবল লেভেলৰ প্ৰসেছৰ ব্যৱহাৰ কৰিছে আৰু তাৰ হিটিং ইস্যুবিলাকো কন্ট্ৰোল কৰিছে গতিকে এইটো এটা খুব ডাঙৰ কথা এটা ফোল্ডেবল স্মাৰ্টফোনত ফ্লেক্সিবল লেভেলৰ প্ৰসেছৰ দিয়াটো আৰু বন্ধুসকল বেটাৰীত আপোনালোকে পাব 3300 mAh ৰ বেটাৰী লগতে 15 ওয়াটৰ ফাষ্ট চাৰ্জাৰ বক্সতে পাব কেমেৰাত আপোনালোকে বন্ধুসকল বেক সাইডে পাব ডুৱেল কেমেৰা 12 মেগাপিক্সেলৰ প্ৰাইমেৰী প্লাছ 12 মেগাপিক্সেলৰ আল্ট্ৰা ওয়াইড আৰু ফ্ৰণ্টত আপোনালোকে পাব 10 মেগাপিক্সেলৰ সেলফি কেমেৰা ইয়াত আপোনালোকে সিঙ্গল নেনো সিম পাব লগতে ই সিমৰ সাপোৰ্ট পাব ওভাৰঅল বন্ধুসকল এটা খুব ষ্টাইলিছ ফোন ডিজাইনৰ ওপৰত খুব জোৰ দিয়া হৈছে খুব স্মুথলি ই ফোল্ড হয় ওপেন হয় আৰু ই যেতিয়া ফোল্ড হয় আপোনালোকে বেক সাইডে স্যামসাঙৰ ব্ৰ্যান্ডিং দেখিবলৈ পায় ওভাৰঅল দেখাত আৰু ইয়াৰ ফাংচনছ বিলাকো খুব এটা প্ৰিমিয়াম লেভেলৰ হয় কিন্তু এটাই মাইনাস পইণ্ট যে স্ক্ৰিনখন ওপেন হোৱাৰ পাছত মাজ ভাগত আপোনালোকে এটা লাইন দেখিবলৈ পায় যে এই জায়গাখিনিতে ফোনটো ফোল্ড হয় আৰু বন্ধুসকল ল্যাপটপ যেনেকৈ বহি থাকে টেবুলৰ ওপৰত ঠিক তেনেদৰে আপোনালোকে এই ফোনটোকো ফোল্ড কৰি পেলাই বহাই থব পাৰে আৰু ইয়াৰ স্ক্ৰিনখন য'ত মাজত ভাগ হয় ওপৰ ভাগটো বেলেগ এটা কামৰ বাবে আৰু তলৰ ভাগটো বেলেগ এটা কামৰ বাবে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব ইয়াৰ দাম স্যামসাঙে নিশ্চয় 1 লাখ টকাৰ ওপৰতে ৰাখিব চাগে কাৰণ এটো এটা নতুন কনসেপ্ট এণ্ড নিউ ইনভেনশন উইথ নিউ টেকনলজি আপোনালোকৰ লগত আকৌ লগ পাম বন্ধুসকল চেনেলটো লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰে যেন